আসসালামু আলাইকুম, বিসমিল্লাহ গড ফার্মৰ পৰা মই দিদাৰ হোসেন আপোনালোক আৰু এবাৰ স্বাগতম। আজি মই আপোনাক দেখাম যে ঘৰটো ৰাতিপুৱা ছাগলীবিলাক এৰাৰ পিছত কেনেকৈ আপুনি ঘৰ চাফ কৰিব। আহক আমি চাওঁ। এইটো চাওক, ঘৰৰ তলফালে কিমান ছাগলীৰ পায়খানা পৰি আছে, তে এনেকৈ এইবিলাক চব চাফ কৰিব লাগিব। তে এতিয়া সময় হৈছে আপোনাৰ 10টা 10টা, এয়া ছাগলী গৈ আছে। তাৰমানে ছাগলী এইকেইটা ভিতৰত আহি এনেই ৰ'দ উঠিছে, ৰ'দৰ কাৰণে আহি চাপ এনেই থিয় হৈ আছে, আৰু ইয়াতে পানী দিয়া আছে, পানীৰ মাজত চাপৰ গুড়া দিয়ে আছে, এনেকৈ খাইছে। এইটো চাওক, গোটেইখিনি ঘৰ চাফ কৰা হৈ আছে, চাফ কৰি আছে। এনেকৈ গোটেইখিনি ঘৰ এনেকৈ পৰিষ্কাৰকৈ চাফ কৰা হৈছে, আপোনালোকে চাবই পাৰে কিমান ধুনীয়াকৈ পৰিষ্কাৰকৈ চাফ কৰা হৈছে। গোটেইখিনি ঘৰ এনেকৈ চাফ কৰি দিয়া হৈছে, কাৰণ ডেইলি চাফ কৰিবই লাগিব আপোনাৰ এটা টাইম। ডেইলি ৰাতিপুৱা ভাগত আপুনি আচলতে চাফ কৰিলেহে ধৰক বেমাৰ আজাৰৰ পৰা ঘৰটো মুক্ত হৈ থাকিব। এইটো চাওক, আজি এইটো ছাইডত মই তিৰপল নমাই দিছোঁ, কাৰণ যোৱাকালি ৰাতি অলপ সামান্য মানে বাৰিষা হৈ আছিল, তো সেই হিচাপত মই সেই ছাইডত মই তিৰপল নমাই দিছোঁ। এতিয়া চাওক, এই তিৰপলৰ কাৰণে কি হৈছে, বাহিৰৰ পৰা কোনো বৰষুণ ভিতৰ ফালে আহিব পৰা নাই বা কোনো ঠাণ্ডা বতৰ আহিব পৰা নাই, আৰু চাৰিও ছাইডে তিৰপলবিলাক উঠাই দিয়ে আছে। এইটো চাওক, আপোনালোকে এটা বস্তু মন কৰিব, যেতিয়া নেকি আপোনালোকে ফাৰ্ম বনাব, তাৰ টিন দিলে তলত এনেকুৱা অলপ এটা গেপ ৰাখিব, কাৰণ এইটো পায়খানাবিলাক কেতিয়াবা লাগি লাগি ধৰি যাতে সিহঁতে বহুত সোনকালে বাহিৰফালে ওলাব পাৰে। এই মানে গেপ ৰাখিলে আপোনালোকৰ কোনো অসুবিধা নহ'ব। এই চাওক কিমান ধুনীয়াকৈ চাফ কৰি থৈ আছে। এতিয়া আহক, মই আপোনালোকক আৰু এটা বস্তু জনাওঁ, যিটো নেকি বহুত গুৰুত্বপূৰ্ণ বস্তু। এতিয়াতো সাৰু মৰাটো হৈ গ'ল, এতিয়া বীজাণুমুক্ত কৰাৰ কাৰণে ডেইলি আমি ঝাৰু দিয়াৰ পিছত আমি এইটো হ'ল চুৰিয়া কোম্পানীৰ আপোনাৰ, এইটো হ'ল ফিনাইল, আপোনালোকে চিনিয়ে পায়, আপোনালোকৰ ওচৰ পাজৰৰ দোকানত পাই যাব। তে এইটো দাম বেছি নহয় আপোনাৰ 20 টকা, তেনেহ'লে এইটো থাকে 200 ml, 100 ml আপুনি এটা কিবা বস্তুৰ মাজত ভৰাই তাৰপিছতো আপুনি গোটেই ঘৰ স্প্ৰে কৰিব। যেনেকুৱা ধৰক মই এইটো হ'ল, এইটো আপোনালোকে চিনি পাব, এইটোৰ মাজত মই এতিয়া বৰ্তমান ফিনাইলটো সোমাই লৈছোঁ, ভৰাই লৈছোঁ। এইটো গোটেই ঘৰ কেনেকৈ স্প্ৰে কৰিব লাগে, মানে কম পানীত আপুনি গোটেই ঘৰ স্প্ৰে কৰিব পাৰিব, মই আপোনাক দেখাই দি আছোঁ। এই চাওক, এটা এটা ছাইডৰ পৰা আপোনালোকে এনেকৈ এনেকৈ গোটেই ঘৰ এনেকৈ স্প্ৰে কৰি দিব, কম সময়তে এনেকৈ আপুনি গোটেই ঘৰ স্প্ৰে কৰিব পাৰিব আৰু কম পানীতে। তেতিয়া কি হ'ব, যিবিলাক নেকি এইটো তলফালে বীজাণু লাগি আছে সেইবিলাক বহুত সোনকালে মৰি যাব, আৰু আপোনাৰ ঘৰটো বীজাণুমুক্ত থাকিব। কাৰণ ফাৰ্ম কৰিব হ'লে এইটো আপোনাৰ কৰিবই লাগিব, ঘৰটো পৰিষ্কাৰ ৰাখিব লাগিব, নহ'লে আপোনাৰ অসুবিধা হ'ব পাৰে, কাৰণ ছাগলীৰ প্ৰেচাব পায়খানাত বহুত ভাইৰাছ জাতীয় বস্তু থাকেই। সেইকাৰণে এইটো মাৰি দিয়াৰ পিছত কি হ'ল, ভাইৰাছটো মুক্ত হৈ গ'ল। এইটো চাওক, বহুত কম সময়ত মোৰ গোটেইখিনি ঠাই স্প্ৰে কৰা হ'ল। এইটোতো ঘৰৰ ওপৰফালেতো কৰা হৈ গ'ল, এতিয়া ঘৰৰ তলফালে চাওক। এতিয়া চাওক, এয়া ঘৰৰ তলফালে এতিয়া ঝাৰু দিয়া হৈ আছে, তো এনেকৈ গোটেইখিনি ঘৰৰ তলফালে ঝাৰু দি চাফ কৰি
দিয়া হব। তারপর যেনে উপর ফিনাইল স্প্রে করল ঠিক তেনে তলফালেও স্প্রে করবলগা হব। এই আপনার ডেলি করবই লাগবে যদি আপনি ফার্ম ভালকে করব বিচার, যাতে আপনার যাতে ফার্মত যাতে কোনো বেমার আজার যাতে নহয়। আশা করছো ভিডিওটা আপনার ভালো লাগিছে, যদি তেনহলে কমেন্ট বক্সত আপনার কমেন্ট করব, আর যদি কিবা কবলা আছে তেনহলে আপনি কমেন্ট বক্সতে লিখি পঠাব, মই আপনার মেসেজ নিশ্চয় শেয়ার করি রিপ্লে দিম। ভিডিওটা দেখার কারণে ধন্যবাদ।